নাই চাওক, আমি প্ৰায় দেখিবলৈ পাওঁ যে আমাৰ যিবিলাক বহিৰাগত কোম্পানী আছে তেওঁলোকে আমাৰ যিটো জাতীয় গৌৰৱ, অসমৰ গৌৰৱ বিহু প্ৰায় বিকৃত কৰা দেখিবলৈ পোৱা যায়। গতিকে এনেকুৱা কথা এনেকুৱা হ'ব নালাগে। আৰু আজি কেইদিনমান আগতে ৰেডিশ্যন বুলত যিটো হৈছে যে আমাৰ জাতীয় গৌৰৱ বিহু বিকৃত কৰিছে, তাত আমি গৰিহণা দিছোঁ আৰু চৰকাৰে এনেকুৱা বহিৰাগত কোম্পানীৰ ওপৰত বিহিত ব্যৱস্থা ল'ব লাগে। আৰু আমি জালুকবাৰী নাগৰিক কমিটিৰ তৰফৰ পৰা মানে এই কাৰ্যক আমি তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ, আশা ৰাখিছোঁ যাতে পিছলৈ এনেকুৱা নহয়, তাৰ প্ৰতি চৰকাৰে দৃষ্টি ৰাখিব লাগে। নাই চাওক, আমি প্ৰায় দেখিবলৈ পাওঁ যে আমাৰ যিবিলাক বহিৰাগত কোম্পানী আছে তেওঁলোকে আমাৰ যিটো জাতীয় গৌৰৱ, অসমৰ গৌৰৱ বিহু প্ৰায় বিকৃত কৰা দেখিবলৈ পোৱা যায়। গতিকে এনেকুৱা কথা এনেকুৱা হ'ব নালাগে। আৰু আজি কেইদিনমান আগতে ৰেডিশ্যন বুলত যিটো হৈছে যে আমাৰ জাতীয় গৌৰৱ বিহু বিকৃত কৰিছে, তাত আমি গৰিহণা দিছোঁ আৰু চৰকাৰে এনেকুৱা বহিৰাগত কোম্পানীৰ ওপৰত বিহিত ব্যৱস্থা ল'ব লাগে। আৰু আমি জালুকবাৰী নাগৰিক কমিটিৰ তৰফৰ পৰা মানে এই কাৰ্যক আমি তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ, আশা ৰাখিছোঁ যাতে পিছলৈ এনেকুৱা নহয়, তাৰ প্ৰতি চৰকাৰে দৃষ্টি ৰাখিব লাগে।